হে দোস্ত, আমি এটা দাদাহঁতৰ ৰুমলৈ যাবলৈ ওলাইছো। আৰু এতিয়া চাওক, পানজলা এইটো কেনেকে মৰিলে? এইটো এইটো কেনেকে মৰিলে? বাই গাঁতটোত সোমাই আছিলে, মৰি আছে। তুমি পালা পানজল গগৈ? ইয়া নহয় নহয়, ডাল খলিয়াটো উঠালো অলপ। এখন অকণমান বেক কৰিব লাগিব। এতিয়া মই আছোঁ দাদাহঁতৰ ৰুমত। অঁ চাওক, এতিয়া মই যিটো মোবাইলে ভিডিঅ' কৰি আছোঁ ন, কেমেৰা যিটো মোবাইলত হৈ আছে, এইটো হৈছে নাৰ্জো 30 প্ৰ, ৰিয়েলমি নাৰ্জো 30 প্ৰ, 8 GB ৰেমৰ এইটো ফোন হয় আৰু বহুত সুন্দৰ ফোন, 5G ফোন হয়। তো হে দোস্ত, ভিতৰলৈ কিবা মানে পাকঘৰলৈ লৈ আহিলোঁ। আপোনাক চাওক, ইয়াত বৌয়ে কিবা বনাই আছে, মাছৰ জোল বনাই আছে, কিবা কিবি বনাইছে আৰু। তো ইয়াত চাওক, আমি কিবা কিবি বস্তু লৈ আহিছিলোঁ ঘৰৰ পৰা। আপুনি দেখিছে, ইয়াত দেখিছে, ইয়াত বেগত কি আছে চাওক, আহক মই দেখুৱাই লৈছোঁ। এইটো দেখিছে বগৰী আছে, আলু, সেয়া হৈছে দৈ গাখীৰ, এনেকৈ অনা হৈছে বস্তু। ইয়াত কিছুমান পাচলি আছে, দেখিছে চাউল আৰু এতিয়া মাৰিছে। এইটো হৈছে দাদাহঁতৰ ৰুমটো, ফটো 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 দেখিছে ফটো ইহঁতৰ। তো যিটো কেপ ফোন আনিছিলোঁ, ফোনটোৰ এইটো কেমেৰাটো নাৰ্জো কেমেৰা, বহুত এডাল চৰি কেমেৰা আহি আছে। এডাল হৈছে চাৰ্জাৰডাল, এডালো হৈছে ৰুমটো মানে, আৰু এইটো হৈছে বহাগৰ মেচিন। দেখাবলৈ আছে এই বাঁহটো, কি হ'ল ফোনৰ বাঁহটো, নাৰ্জো 30 প্ৰ বাঁহটো ক'ত গ'ল? ইয়াত আছে চাগে, এই এইটো এইটো নাৰ্জো 30 প্ৰ কেমেৰা। চাওক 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 চাওক, এইটো হৈছে ফোনটো, 7 8 9 6 6 8 2 6 2 8, 6 6 8 2 6 2 8। এইটো চাওক নাৰ্জো 30 প্ৰ 5G ফোন, দেখিছে মেড ইন ইণ্ডিয়া। অ'কে, তো এতিয়া মই এইটো এইটো হৈছিলে দাদাহঁতৰ ৰুম এইটোৱেই হা। তো ছেকেণ্ড টাইম মই ইয়াত আহিছোঁ, আৰু এইটো আছিলে আমাৰ জুলিঅ' ডক্টৰৰ ঘৰ, হয়তো সিহঁতৰ ঘৰত এবাৰ যাম। তো জোতাযোৰ পিন্ধিবলগীয়া কথা নাথাকে সম্পূৰ্ণ, জাষ্ট এনেকৈ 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 গ'লেই হ'ল। আৰু এইখন আছিলে যোনডাল খেলি আছিলোঁ এনেকৈ, ইয়াতে এনেকৈ খেলি আছিলোঁ দাদাহঁতৰ ফোনত। এতিয়া যাম ভিতৰলৈ, আৰু ভিতৰত ভিডিঅ' নকৰোঁ, মই ইয়াৰ ভিতৰত ভিতৰত যাওঁ। জুনিয়ৰ ডক্টৰ হিচাপে পঢ়ি আছে, চাগে কুহিয়াকৈ পঢ়ি আছে। কি বস্তু বনাইছে বৌ, কোনা কি কৈ দিয়ক, কৈ দিয়ক। ইয়াত পদিনা চাৰ, কি কি সৰু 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 মাছ, এইটো হৈছে এইটো কচু, এইটো এইটো হৈছে চাটনি, এইটো গাজৰ আছে, জলকীয়া, ধনিয়া, কিবা কিবি দিয়া আছে হা, মানিমুনিও দুই এটা দিয়া আছে। আৰু এইটো হৈছে মাছ, পাভ মাছ আৰু কিবা কিবি বনাইছে। এইটো হৈছে দালি, আৰু ইয়াত কাঠআলু দিয়া আছে, দালি কাঠআলু। এইটোত কি দিয়া আছে বৌ, মানে একদম বহুত মস্তি বনাইছে খানা। এইখনতে কাঠ আলু, বৰষুণো দি আছে, গাড়ী এটা ওলালোঁ আৰু। এতিয়া আপুনি বিয়াঘৰত পাইছোঁহি, বিয়াঘৰত মানে দিনটো গম পাই গাড়ী চলালোঁ, আজি লখিমপুৰ গ'লোঁ, তাৰপিছত আমি বিয়া এখন আছিলে ওচৰতে, আহিছোঁ, ৰাতি হৈ গ'ল। এয়া গোটেইকেইটা একদম আমাৰ পাৰ্টনাৰ হা আমাৰ, আৰু সিহঁতি বহুত ধুনীয়া কেৰাটে খেলে, আপোনালোকে দেখিছে কেৰাটে ভিডিঅ'কেইটাত। তো ইহঁতি আছিলে সেইকেইটা কেৰাটে খেলা মেইনকেইটা। খাবলৈ দিব এতিয়া কি বস্তু, নাখালো এতিয়া দেখুৱাই দিব লাগিব নহয় খাই। বাইদেউ বেয়া নাপাব হা, চামুচো লৈ যা। তোমালোকে কি কৰি আছা, কি কৰি আছা তোমালোকে, বা ওহ ওহ নন্দর গান কম খাবো।
বাবা।